Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। মোৰ এটা কাম কৰিবা। Would you do me a favor? মোৰ এটা কাম কৰিবা। Would you do me a favor? আপুনি এই কেইদিনত ক'ত আছে? Where are you these days? আপুনি এই কেইদিনত ক'ত আছে? Where are you these days? ঘৰত সকলো কেনেকুৱা? How is everybody at home? ঘৰত সকলো কেনেকুৱা? How is everybody at home? তুমি কাক গালি পাৰি আছিলা? Whom were you abusing? তুমি কাক গালি পাৰি আছিলা? Whom were you abusing? সৰু সৰু কথাত বেয়া নাপাব। Don't get offended over small things. সৰু সৰু কথাত বেয়া নাপাব। Don't get offended over small things. আপুনি কেনেকুৱা ধৰণৰ চুবুৰীয়া? What kind of a neighbor you are? আপুনি কেনেকুৱা ধৰণৰ চুবুৰীয়া? What kind of a neighbor you are? আচলতে মই তোমাৰ বাবে কোন হয়? After all, who am I to you? আচলতে মই তোমাৰ বাবে কোন হয়? After all, who am I to you? এইটো কেৱল শুনা কথা। It's only a hearsay. এইটো কেৱল শুনা কথা। It's only a hearsay. He ধূৰ্ত। He is slicker. He ধূৰ্ত। He is slicker. He ঘৰত নাই। He is not at home. He ঘৰত নাই। He is not at home. নিবিচৰাকৈয়ে মোৰ ভুল হৈ যায়। Even without wanting, I make mistakes. নিবিচৰাকৈয়ে মোৰ ভুল হৈ যায়। Even without wanting, I make mistakes. সত্যৰ সদায়ে জয়। Truth always prevails. সত্যৰ সদায়ে জয়। Truth always prevails. তুমিতো জন্মৰে পৰা মিছলীয়া। You are a born liar. তুমিতো জন্মৰে পৰা মিছলীয়া। You are a born liar. এদিন সি গম পাই যাব। One day he will come to know. এদিন সি গম পাই যাব। One day he will come to know. জিলিকি থকা সকলোবোৰ বস্তু সোণ নহয়। All that glitters is not gold. জিলিকি থকা সকলোবোৰ বস্তু সোণ নহয়। All that glitters is not gold. তোমাৰ কি হৈ গ'ল? What is wrong with you? তোমাৰ কি হৈ গ'ল? What is wrong with you? আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।